নমস্কাৰ, ৱেলকাম টু চেপিবিছ কিচেন। আজি আমি আপোনালোকক এটা নতুন মাছৰ বইল দেখুৱাম, যিটো আমি বনাম বতৰৰ পাচলিবোৰৰ সৈতে। ইমানেই টেষ্টি হয় আৰু খাবলৈ খুবেই সোৱাদ হয়। আশা কৰিলোঁ আপোনালোকে ভাল পাব। প্ৰথমবাৰ সকলোৱে ভিডিঅ'টো চাই এদিন ৰান্ধি খাব বুলি আশা ৰাখিলোঁ। চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব চেনেলটো, আৰু কমেণ্ট দিলেতো ভালেই পাম। বলোচোন চাওঁ আমি কেনেকৈ বনাম। এই ৰেচিপিটোৰ বাবে আমি এয়া 5 পিচ ৰৌ মাছ লৈছোঁ। নিমখ আৰু হালধি দি মেৰিনেট কৰি ৰাখিছোঁ আধা ঘণ্টা। প্ৰথমতে আমি কেৰাহী এখন একেবাৰে ধোঁৱা ওলাই যোৱালৈকে গৰম হ'বলৈ দিছোঁ। তাৰপিছত হাতেৰে অকণমান নিমখ ছটিয়াই লৈছোঁ। নিমখ ছটিয়াই লোৱাৰ পিছত আমি মেৰিনেট কৰি থোৱা মাছ কেইপিচ এপিচ এপিচকৈ কেৰাহীখনত আমি এয়া থৈ দিলোঁ। জুই ফ্লেমটো হাই ৰাখিব। আপুনি এতিয়া দুইফালৰ পৰা মাছ কেইপিচ 2 মিনিটমানকৈ সিজিবলৈ দিব। এয়া আমি দেখুৱাৰ ধৰণেৰে জুই ফ্লেমটো হাই ৰাখিব, তেতিয়া মাছ কেইপিচ আপোনাৰ লাগি নধৰিব। এয়া দেখিছেনে, মাছ কেইপিচ অলপ জ্বলি জ্বলি যোৱা ধৰণৰ দেখাইছে। এনেকুৱা হ'লে আপোনাৰ খুব ভাল লাগিব, এটা স্মকি ফ্লেভাৰ আহিব আৰু মাছৰ কেঁচা কেঁচা গোন্ধটো নাপাব আপুনি খোৱা সময়ত। মাছ কেইপিচ নমাই আমি আকৌ কেৰাহীখন গৰম হ'বলৈ দিছোঁ। গৰম হওঁতে আমি শুকান কেৰাহীখনতে 1 টিস্পুন মেথি গুটি দি দিছোঁ। লগত দিলোঁ আমি 2টা শুকান জলকীয়া। এইখিনি আমি শুকানে শুকানে অলপ ভাজিম মেথি গুটিকেইটা ৰঙচুৱা পৰালৈকে। 30 ছেকেণ্ডমান ভজাৰ পিছত 3-4টা নহৰু থেতেলিয়াই আমি ইয়াত দি দিছোঁ। গোটেইখিনি আমি এতিয়া শুকানে শুকানে ভাজিম। নহৰুখিনিও অকণমান ৰং সলনি হ'বগৈ লাগিব আৰু শুকান জলকীয়াকেইটাও অকণমান জ্বলা জ্বলা ধৰণৰ কৰি দিব। এয়া দেখিছে নহয়, আৰু ৰং সলনি হৈছে আৰু তেল মৰাৰ নিচিনা ধুনীয়া সুগন্ধ এটা ওলাইছে। এনেকুৱাতে আমি এয়া 3টা বিলাহী, ঘৰৰ বিলাহী একেবাৰে টেঙা আৰু ফ্ৰেছ কাটি পেলাই দি দিলোঁ। এতিয়া জুই ফ্লেমটো আকৌ মিডিয়াম কৰি আমি এইখিনি গলিবলৈ দিম বিলাহীখিনি। 1 মিনিটমান বিলাহীখিনি ভজাৰ পিছত মই 3-4ডালমান পিঁয়াজৰ নলা কাটি ইয়াত দি দিছোঁ। গোটেইখিনি ভালদৰে মিহলি কৰি পেলাব। সোৱাদ অনুসৰি অলপমান নিমখ দি দিছোঁ। নিমখ আকৌ মন কৰিব আমি মাছ কেইপিচ ফ্ৰাই কৰোঁতেও দিছিলোঁ। লগতে দিলোঁ অকণমান হালধি। এতিয়া আমি ঢাকোনখন মাৰি এইখিনি ল' টু মিডিয়াম ফ্লেমতে সিজিবলৈ দিম, অকণমান গলি যাবলৈ দিম প্ৰায় 2 মিনিট। সেয়া দেখিছেনে, 2 মিনিটৰ পিছত বিলাহীখিনি গলি গৈছে। এতিয়া আমি ইয়াত পানী মিহলি কৰিছোঁ 1.5 গিলাচ। পানীৰ পৰিমাণটো আপুনি নিজৰ জোল যিমান লাগে সেইমতে দিব। 1টা মিডিয়াম চাইজৰ আলু স্লাইচ কৰি দি দিছোঁ আৰু সৰু ফুলকবি এটাৰ এফাল কাটি সৰু সৰুকৈ দি দিলোঁ ইয়াতে। এতিয়া আমি জুই ফ্লেমটো হাই কৰি এইখিনি উতল আহিবলৈ দিছোঁ। এয়া ভালকৈ উতল আহিছে আৰু এইখিনি আমি ঢাকোন মাৰি এতিয়া ল' টু মিডিয়াম ফ্লেমত প্ৰায় 5-7 মিনিট সিজিবলৈ দিম। এয়া 7 মিনিট হোৱাৰ পিছত এতিয়া আমি জোলখিনিত সেই মাছ কেইপিচ দি দিছোঁ। মাছ মিহলি কৰাৰ পিছত আমি এইখিনি আকৌ সিজাম প্ৰায় 8-10 মিনিট। জুই ফ্লেমটো মিডিয়াম ৰাখিব। ঢাকোনখন মই বন্ধ কৰি দিছোঁ। এয়া মই দেখুৱাইছোঁ 10 মিনিট হোৱাৰ পিছত গোটেইখিনি হ'লেই আৰু জোলখিনি মই ওচৰৰ পৰা অলপমান দেখুৱাই দিছোঁ। আলু ফুলকবি গোটেইখিনি ভালকৈ সিজিলে, একেবাৰে এটা হেলদি আৰু টেষ্টি ৰেচিপি। আমাৰ নমাবলৈ হৈছে আৰু এতিয়া। তাৰ আগতে মই অলপমান কেঁচা ধনিয়া কাটি ওপৰৰ পৰা ছটিয়াই দিছোঁ। ইমানেই সোৱাদ হয় এই মাছৰ জোলখিনি। শুকান জলকীয়াকেইটাই অলপমান জ্বলা কৰিব, বিলাহীৰ টেঙা, আৰু যদি আপুনি কৈ নিদিয়ে খোৱাৰ আগতে যে এয়া বইল মাছৰ টেঙা, তেনেহ'লে কোনোৱে ধৰিবই নোৱাৰিব যে এয়া বইল মাছৰ টেঙা। আৰু এফুটাও আমি তেল ব্যৱহাৰ কৰা নাই। আপোনালোকেও এবাৰ বনাই চাব, আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। অতি সোনকালে আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ আহি আছোঁ। তেতিয়ালৈকে বাই বাই।